হেপী থকাটো চবচে ইম্পৰ্টেণ্ট কথা জুবিন দাই কৈছিলে বাকী কষ্ট দুখ ভাগৰ টকা পইচা এইবোৰতো সদায় থাকিবই তাকেতো জীৱন বোলে নিজে হেপিনেছটো ক্ৰিয়েট কৰিব পাৰিব লাগিব তেতিয়া তুমি সদায় হেপী থাকা তোমাৰ স্বাস্থ্য হেপী থাকিব তুমি ধুনীয়াকৈ জীৱনত আগুৱাই গৈ থাকিব হেপী চবচে মেইন বাকী টকা পইচা দুখ সুখ সেই চব আহি থাকিব নিজৰ মুখত স্মাইল আৰু হাঁহি অন্তৰৰ পৰা বস্তুটোত আহিব লাগিব বিন্দাছ বাকী টেনচন মাথাত বেছি লৈ লাভ নাই যি টি কথা আমুক তামুকবিলাক কোনে কি কৈছে কি নাই কোৱা সেই চব এখন গানে শুনা এখন গানে উলিয়াই দিয়া ডেটছ ইট খাটাম টাটা বাই বাই নিজে হেপী থাকা এই বস্তুটো মই ফ'ল' কৰোঁ জুবিন দাই কৈছিলে এই বস্তুটো মই ফ'ল' কৰোঁ আৰু হয় নিজে হেপী থাকিলে দুনিয়া সকলো মানুহ হেপী থকা নিচিনা ধৰে সব ভাল বি পজিটিভ জয় জুবিন দা